সকলকে পুনৰবাৰ স্বাগতম জনাইছো আমাৰ অন্য এটা ভিডিঅ'লৈ। আৰু আজি আৰু আজি মৰ্নিং মৰ্নিং চাইকেল লৈ নাকাটি ফালে ওলাই আহিলোঁ। আৰু আৰু নাকাটি ৰখাৰ কাৰণটো হ'ল মানে এই 5 ফেব্ৰুৱাৰী পৰা 11 ফেব্ৰুৱাৰীলৈ যিটো মানে কমতাপুৰ ফেষ্টিভেল হ'বলৈ গৈ আছে, মানে তাৰ আমি আগতে আহিলোঁ, 5 দিনমান আগতে আহিলোঁ। আৰু অহাৰ কাৰণটো হ'ল মানে কেনেকুৱা কি চলি আছে আৰু কোন কোন ছিংগাৰ আহিব, আজি সকলোখিনি আপোনালোকক ক'বলৈ চেষ্টা কৰিম। তো বলক তেন্তে আজি ভিডিওটো আমি আৰম্ভ কৰোঁ। আৰু এতিয়া সেই পালোৱে মানে নাকাটি, মানে নাকাটি ফিল্ডখন পামে আৰু এইখন মানে সেই নাকাটি পোৱাৰ আগতে মানে যিখন মানে কাঠৰ দলং সেইখন পাইছোঁ। আৰু অলপমান পিছত পাই যাম নাকাটি হিলছ। আৰু গৈছ ফাইনেলি আহি পালোঁ নাকাটি ফিল্ড, মানে সেইখন ফিল্ডখন। আৰু ইফালে যে মানে এনেকৈ যায় নাকাটি মানে ওপৰত উঠে, আৰু এইখন ব্ৰিজখন আগতে হোৱা নাছিল, আৰু এইখন ব্ৰিজ নতুনকৈ হ'ল। আৰু এইফালে সকলোবোৰ মানে ইউটিউবাৰ। আৰু আজি মানে এই ফিল্ডত মানে কিবা অলপ আছে, মানে চিলন চিলন যেতিয়া মাতিছে সেইকাৰণে আহিলোঁ। কি আছে নাজানো, অলপ পিছত গম পাম। আৰু সেইফালে সেইফালে গৈ আছোঁ অলপ পিছত। আৰু সেইফালে মানে মেইন প্ৰগ্ৰামটো হ'ব। আৰু এইফালে বনাই আছে মানে এইবোৰ মন্দিৰ ঘৰ। মানে আৰু মানে আহি আহি পালোঁ মানে এইফালে এখন মানে সৰুকৈ এখন গাঁৱত পালোঁ। আৰু এইফালে সৰু সৰুকৈ মানে ঘৰ বনাই আছে। আৰু এইফালে আছান গাঁৱলীয়া মানে লোক দিছে মানে সেইটো মানে আৰু ঘৰ বিচাৰিছে। আৰু এইটো আছে মানে কি কয় এইটো খেৰৰ পুঁজি হ'ব বনাই আছে। আৰু এইফালে আছে এইটো মানে কিবা চাৰিটামান মানে এনেকৈ ঘৰ বনাইছে, মানে মানুহৰ ঘৰ, মানে যিখিনি মানে গাঁৱলীয়া পৰিৱেশ সেনেকৈ দুখাইছে। আৰু এইবাৰ খুৰীহঁতে পুৰা কাম কৰি আছে মানে। আৰু মই বৰ্তমান সময়লৈ গৈ আছো মানে এখন মানে খেৰৰ ঘৰৰ, মানে খেৰৰ ঘৰত সোমাবলৈ গৈ আছোঁ। আৰু এইফালে এইবোৰ সকলো মানে ইউটিউবাৰ। আৰু এইফালে এখন মানে বিচনা ঠিক কৰি থৈছে মানুহৰ কাৰণে, বুকিং কৰি থৈছোঁ ফেষ্টিভেলৰ দিনা আহিম আৰু ইয়াতে ৰাতি ৰম ৰাতি। আৰু এইফালে খুৰীহঁতে পুৰা কাম কৰি আছে, দিনে ৰাতি পুৰা কাম কৰি আছে। কেনেকুৱা লাগিছে খুৰী? ভাল লাগিছে। আৰু 5 তাৰিখে কমপ্লিট হৈ যাব না সকলো? আৰু মানে এতিয়াও কাম চলি আছে, দিনে ৰাতি পুৰা কাম চলি আছে। আৰু মানে 5 তাৰিখে যেতিয়া আপোনালোকে আহিব তেতিয়া মানে এইবোৰ পুৰা মানে ধুনীয়া দেখিব। আৰু এয়া কমপ্লিট পাব। আৰু এইবোৰ ইউটিউবাৰ। আৰু এইফালে পুৰা মানে দোকানৰ কাৰণে প্ৰস্তুতি চলাই আছে। আৰু এইফালে মানে দোকানবোৰ বনাই আছে। আৰু এইফালে এনেকুৱাকৈ বহুত হ'ব মানে দোকান, এইবোৰ সকলো দোকান এইফালে মানে কামবোৰ চলি আছে দোকানৰ কাৰণে। আৰু মই বৰ্তমান য'ত আছোঁ মানে এই ঠাইবোৰত মানে 5 তাৰিখৰ পৰা 11 তাৰিখলৈ মানে সকলো দোকান থাকিব এই ঠাইবোৰ, মানে এনেকুৱাকৈ বহুত দূৰ দূৰণিলৈকে আছে, বহুত বেছি দোকান হ'ব। আৰু এইফালে দিবংৰাদে ভাবি আছে কিহৰ দোকান দিয়া যায়, কি দোকান দিবা? অক্সিজেন আমাক কি ফ্ৰী দিবা নেকি? হেৰি তেনেহ'লে নহ'ব, যদি যদি ফ্ৰী দিলে হয় তেনেহ'লে আহি লৈ। আৰু যদিহে আপুনি মানে কিবা দোকান দিম বুলি ভাবি আছে তেনেহ'লে অতি সোনকালে আহক আৰু যোগাযোগ কৰক, কিবা কি কৰিব লাগে তাৰপিছত দোকান দিয়ক। এইখন বনাই আছে ইয়াতে মঞ্চ বহুত বেছি ডাঙৰ আৰু ইমান উৎসাহ, ময়ে চাগে মানে কি ক'ম আৰু মোতকৈ উৎসাহ। আৰু উঠি আহিলোঁ মঞ্চত, আৰু মানে ইয়াৰ পৰা মানে মাটিত 6 ফুটমান মানে ওপৰত ৰাখিছে মানে মঞ্চখন, 6 ফুট মোতকৈ ডাঙৰ ওপৰতে, মানে 6 ফুটমান ওপৰত মানে মঞ্চখন ৰাখিছে আৰু বহুত বেছি ডাঙৰ। যিহেতু মানে 5 তাৰিখে উঠিবলৈ নাপাম মানে ইয়াতে চান্স নাপাম, মানে বহুত বেছি মানুহ হ'ব আৰু মানে সেই মানুহবোৰ থাকিব। আৰু তো সেইকাৰণে মানে আজিয়ে উঠিলোঁ। আৰু এইখন এখন ষ্টেজখন, আৰু মানে ইয়াতে মানে আমি নাচিব লাগিব আৰু ছিংগাৰবোৰ যেতিয়া মানে গানবোৰ ক'ব। আৰু এইখন মঞ্চৰ 5 তাৰিখে ৰাতিপুৱাৰ মানে 10টা 11টামানৰ ভিতৰত আহি যাব বিকাশ দা আৰু হিমন্ত মামা। আৰু আপোনালোকে আহিব 5 তাৰিখে ৰাতিপুৱা 10টা মানে 10টামানত আহি আহিলে পাই যাব। আকৰ্ষণীয় পৰ্যটনস্থলী নাকাটি পাহাৰ, আৰু এই নাকাটি পাহাৰত অহা 5 তাৰিখৰ পৰা 7 দিনীয়াকৈ কমতাপুৰ ফেষ্টিভেল হ'বলৈ গৈ আছে। আৰু এই কমতাপুৰ ফেষ্টিভেলত ইতিমধ্যে গোটেইখিনি প্ৰস্তুতি সম্পূৰ্ণ হৈছে। অসমৰ বিভিন্ন জনপ্ৰিয় গায়কে আমাৰ ইয়াতে আপোনাৰ তেওঁলোকে গীত পৰিৱেশন কৰিব, 7 দিনেই আমাৰ সাংস্কৃতিক। আমাৰ এটা মোটো, আমাৰ যে উদ্দেশ্য হৈছে, উদ্দেশ্যটা হৈছে আমাৰ ক জাবজী জনগোষ্ঠী হাৰাই যোৱা সংস্কৃতিক আপডেট কৰা, উদ্ধাৰ কৰা। তো আমাৰ ইয়াতে আমাৰ সংস্কৃতিৰ পৰা আৰম্ভ কৰি হেনে, আমাৰ খাদ্য সমাৰ পৰা আৰম্ভ কৰি হেনে আমাৰ বিভিন্ন ধৰণৰ ৰীতি নীতিৰে আমি ইয়াতে ৰিফ্লেক্ট কৰিম, আমি ইয়াতে দেখাম। তো গতিকে আমাৰ গোটাই ৰাইজক, কমতাপুৰবাসী ৰাইজক আমি আমাৰ দলে দলে সহযোগ কামনা কৰিলোঁ। লগতে আমাৰ খালি কজাতীয় জনগোষ্ঠী বুলিয়ে নহয়, ইয়াতে বিভিন্ন জনগোষ্ঠীৰ সংস্কৃতি খাদ্য সমাৰক আগস্থান দিয়া হ'ব। গতিকে কমতাপুৰবাসী ৰাইজ লগতে অসমবাসী ৰাইজক আমাক দলে দলে সহযোগ কৰিবৰ কাৰণে অনুৰোধ জনালোঁ। লগতে আমাৰ কে এ চি কমতাপুৰ অটোনমাছ কাউঞ্চিলৰ সন্মানীয় চিফ ডাঙৰীয়া আছে, আমাৰ লগতে আমাৰ ইডুকেশ্যন ইএম ডাঙৰীয়া আছে, তেখেতে অলপ ক'ব। নমস্কাৰ। দেশৰ পৰা বাহিৰতো আমি কিছু আমন্ত্ৰিত অতিথি আছে, আমাৰ নেপালৰ পৰা অতিথি আছে, ভূটানৰ পৰা অতিথি আছে। আমি 7 দিনে কাৰ্যসূচীৰ ভিতৰত 1 দিন ৰখা হৈছিল ছেমিনাৰ। এই ছেমিনাৰত বিভিন্ন বিষয়ে আলোচনা কৰা হ'ব, কোচ ৰাজবংশী জনগোষ্ঠীৰ ভাষা সাহিত্য সংস্কৃতি সম্পৰ্কে আলোচনা কৰা হ'ব। আৰু ইয়াতে যেতিয়া সিদ্ধান্ত হ'ব, যেতিয়া ৰিজাল্ট বাহিৰ হ'ব, এতিয়া ফুল এণ্ড ফাইনেল বুলি
আমি গ্রহণ করিম আর প্রচার করার কারণে আমি বিভিন্ন পাঁচ তারিখের পরা অহা পাঁচ ফেব্রুয়ারি তারিখের পরা এগারো ফেব্রুয়ারিলৈকে আমার কমতাপুর উৎসব উদযাপন হব। কিন্তু প্রথম পাঁচ তারিখটুক আমি বেশিকে গুরুত্ব প্রদান করে এই কমতাপুর উৎসবর লগত নরনারায়ণ আর শিলারে কোচ কমতা রাজ্য বিস্তারিত করেছিল আর সেই উপলক্ষে আজি আমি গোটেই এই অঞ্চলের রাইজে আমি বিশ্ব মহাবীর গরাকীক আমি শ্রদ্ধাঞ্জলি জানাই আমি আমার কার্যসূচী আমি আরম্ভ করব খুঁজি। গতি যখন রাইজে এতালেক আমার এই কমতাপুর উৎসবত বিষয়ে এতালেক অবগত হওয়া নাই, আপনাদের জড়িয়ে যখন এই বিষয়ে অবগত হব নিশ্চিতভাবে আমার এই কমতাপুর উৎসবলৈ আমি আমন্ত্রণ জানাইছো আর আশা করো যে কমতাপুর উৎসবটি পরবর্তী পর্যায়ত আমি প্রথম পদক্ষেপ হিসাবে এইবার আমার এই কমতাপুর উৎসবটি পালন করার কারণে সিদ্ধান্ত গ্রহণ করি আমি শিলারায় দিবসের সংগতি রাখি কি কারণে আজি আমি করবলে ওলাইছো সমগ্র অসমবাসী রাইজে জানে। গতি আমি সেইকারণে কব বিচারিছো যে সমূহ জাতি বর্ণ ধর্ম নির্বিশেষে আমার এই বিশ্ব মহাবীর গরাকীক শ্রদ্ধাঞ্জলি জানাই আমার এই কমতাপুর উৎসবত সকলকে অংশগ্রহণ করার কারণে আমি আজি আপনাদের জড়িয়ে আমি সকলকে দলে বলে যোগদান করার কারণে আহ্বান জানাইছো, ধন্যবাদ। তো গমে পালে আপনাদের মানে কি কি কার্যসূচী থাকবে পাঁচ তারিখের পর এগারো তারিখ কলে সকলখিন কথা। তো আপনাদের আহক পাঁচ তারিখের পাঁচ তারিখের পর এগারো তারিখে আর মানে পুরা ফুল এনজয় করি আর সকলকে পাম পাঁচ তারিখের পর এগারো তারিখের ভিতর। তো এই ভিডিওর বেশি দেখলে নক ভিডিও ভাল লাগে লাইক করব কমেন্ট করবে শেয়ার করবে আর যখন চ্যানেলটা সাবস্ক্রাইব করা নাই কি করব সাবস্ক্রাইব করে দিব আর সকলকে পাই আছো আর ভিডিও কি কয় ফেস্টিভেল। তো আজি গাইস বাই বাই পাঁচ তারিখে পাই আছো।